আজি ৰাতিপুৱা আমাৰ চহৰীয়াত হাতী এটা ওলাইছিলে, সেইটো আমিও গম পাইছিলোঁ। তাৰপিছত অলপ সময়ৰ পিছতে বুজা শুনিছিলোঁ যে হাতীটো মানে সেই ভেৰ ভেৰি ফালে গৈছে বুলি, গৈছে বুলি গম পোৱাৰ পিছত আৰু ৰাইজ অকণমান অসাৱধান হৈ গ'ল আৰু। তেতিয়া আকৌ হাতী যে তেনেকৈ ঘূৰি আহি গাঁৱত সোমাইছে সেইটো গম পোৱা নাছিল। তাতে এই চহৰীয়াৰ আমাৰ মোৰে হেৰি হয় আৰু, নবৌ হয়, জংখালী মহিলা বুলি, প্ৰায় 60 বছৰ পাৰ হৈছে তাইৰ বয়স, গছকি থৈ গ'ল। এতিয়া হস্পিটেলত আনিছিল আহোমগাঁও থানাই, আহোমগাঁও থানাক জনোৱা হৈছিলে, আহোমগাঁও থানাই আমাৰ চিভিলত আনিছিল, তাৰপিছত ইয়াতে হেৰি হৈ থাকিল আৰু, ঢুকাই থাকিল। এতিয়া সেইকাৰণে আপোনালোকৰ মাধ্যমেৰে আমি গোটেই অসমৰ ৰাইজকে আৰু চৰকাৰখনকে অনুৰোধ কৰিম আৰু, যে যিহেতু মানুহ এজনী ঢুকাই গৈছে, গতিকে ক্ষতিপূৰণৰ ব্যৱস্থা যাতে কৰি দিয়ে চৰকাৰে। মানুহজনৰ নাম কি আছিলে? জংখালী মহেলা। বয়স 60 পাৰ হৈছে। বন বিভাগক ইতিমধ্যে আমি ডাইৰেক্টলি জনাব পৰা নাই, থানাৰ হতুৱাই আমি জনাইছোঁ বন বিভাগক, যিহেতু অচি আমাৰ বন্ধুৱে হয়, অচিক মই নিজে ফোন কৰিলোঁ, অচিয়ে কৈছে মই বন বিভাগক ইতিমধ্যে জনাইছোঁ এইখিনি, তেওঁ মোক জনাইছে। ঘটনাটো একজেক্টলি ৰাতিপুৱা প্ৰায় 4টামান বজাত প্ৰায় চহৰীয়া গাঁৱত আমি গম পাইছিলোঁ যে বনৰীয়া হাতী এটা আহিছে। তো গতিকে ৰাইজে সজাগ হৈ আছিল, কিন্তু বস্তুটো পাৰ হৈ গৈছিল আমাৰ গাঁও। পিছত কেনেবাকৈ আহি প্ৰায় 8টামান বজাত আমাৰ চহৰীয়া গাঁৱৰ সমীৰণ মহিলাৰী ঘৰৰ ৰাস্তাৰ পৰা ওলাই আহি একেবাৰে ঘৰৰ চোতালি দি ওলাই যাব বিচাৰোঁতে তাৰ ল'ৰা আৰু মাইকী দুয়োটাই চাহ খাই আছিলে। তাৰপিছত দেখি পেলাই অবাক হৈ তাৰপিছত এই প্ৰায় ঘৰৰ কিনাৰতে এই মানুহজনী পৰি গৈছে আৰু তাতে বনৰীয়া হাতীটো গচকি দিলে। গচকি দি পেলাই হয়তো সেই সময়ত যেনে তেনেকৈ উঠাই আমি হস্পিটেলত লৈ আনিছিলোঁ। এতিয়া প্ৰায় হস্পিটেলত পোৱা দেৰি হৈছে আৰু। মানুহজনীৰ নাম কি আছিলে? জংফালী মহিলা। আৰু বয়স প্ৰায় 60-62 এনেকুৱা কিবা এটা হ'ব। আপোনালোকে বিভাগীয় কৰ্তৃপক্ষক জনাইছিলে নে বন বিভাগক? এতিয়া জনাইছোঁ, এতিয়া জনাইছোঁ। আহিব বুলি কৈছে আৰু থানাটো আমি জনাই দিছোঁ। মই এই চহৰীয়া গাঁৱৰ বিডিপিৰ সম্পাদক হিচাপে মই এইটোৱে প্ৰশাসন তথা বন বিভাগক মানে অনুৰোধ কৰিব বিচাৰিছোঁ। ইতিমধ্যে আমাৰ চহৰীয়া গাঁৱৰ এগৰাকী বৃদ্ধা এই জংখালী মহিলাক ইতিমধ্যে মানে ঘটনা কৰি ইতিমধ্যে মৃত্যু হৈ গ'ল। গতিকে আমাৰ এইখিনি এৰিয়াৰ আৰু যাতে এনেকুৱা ঘটনা নহওক আৰু দুৰ্ঘটনা নহওক এইটোৰ কাৰণে সোনকালে প্ৰশাসন এই আৰক্ষী বা বন বিভাগে সোনকালে মানে এইটো ব্যৱস্থা ল'ব লাগে, এইটো মই আহ্বান জনাইছোঁ। আজি ৰাতিপুৱা আমাৰ চহৰীয়াত হাতী এটা ওলাইছিলে, সেইটো আমিও গম পাইছিলোঁ। তাৰপিছত অলপ সময়ৰ পিছতে বুজা শুনিছিলোঁ যে হাতীটো মানে সেই ভেৰ ভেৰি ফালে গৈছে বুলি, গৈছে বুলি গম পোৱাৰ পিছত আৰু ৰাইজ অকণমান অসাৱধান হৈ গ'ল আৰু। তেতিয়া আকৌ হাতী যে তেনেকৈ ঘূৰি আহি গাঁৱত সোমাইছে সেইটো গম পোৱা নাছিল। তাতে এই চহৰীয়া যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।